যোৱা কেইবাদিন ধৰি নেৰানেপেৰা বৰষুণৰ ফলত অসমৰ বিভিন্ন প্ৰান্ত বিশেষকৈ ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া অঞ্চলবিলাকত সঁচাকৈ বহু বেয়া পৰিস্থিতিয়ে দেখা দিছে। অকল ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া অঞ্চলবিলাকতে নহয়, কিছুমান সৰু সুৰা নৈৰ ওচৰৰ যি গাঁওবিলাক আছে, ভয়ংকৰ পৰিস্থিতিয়ে দেখা দিছে। এই যি ভিডিঅ' আপোনালোকে চাইছে, এয়া ডায়ুনৰ হয়, অৰুণাচল প্ৰদেশৰ। অৰুণাচল প্ৰদেশৰ চাংলাং যি ডিষ্ট্ৰিক্টৰ আণ্ডাৰত যিমানেই গাঁওবিলাক আছে আৰু ওচৰৰ যি অঞ্চল বৰধুমচা, এই ঠাইবিলাকত বানপানীয়ে বহুত ভয়াৱহ ৰূপ লৈছে। আৰু ইয়াৰ উপৰিও আপোনালোকে চাব পাৰে লোকসকলৰ যি পৰিস্থিতি সঁচাকৈ বহুত বেয়া। অকল এয়া বৰধুমচা বা অৰুণাচলতে নহয়, বিভিন্ন প্ৰান্তত এই পৰিস্থিতিয়ে দেখা দিছে আৰু লোকসকল একচুৱেলি নিজৰ ঘৰ বাৰী এৰি, নিজৰ বস্তু বাহিনী এৰি পলায়ন কৰিব লগা হৈছে। আপোনালোকে ইয়াত চাব পাৰে লোকসকলে কেনেকৈ ৰেস্কিউ টীম পঠিয়াই লোকসকলক ছেফ ঠাইলৈ লৈ যোৱাৰ যি দায়িত্ব তেওঁলোক লৈছে। সঁচাকৈ বহুত দুখ লগা দৃশ্য আৰু সেয়েহে মই আপোনালোকক অনুৰোধ জনাইছোঁ যে আপোনালোকে এই বিষয়ৰ ওপৰত চিৰিয়াছলি প্ৰাৰ্থনা কৰিব, যাতে ঈশ্বৰে এই যি ৱেডাৰ নিয়ন্ত্ৰণ কৰে আৰু লোকসকল সকাহ পায়। লোকসকল নিজৰ বয়-বস্তু এৰি নিজৰ ঠাইৰ পৰা আন ঠাইলৈ পলায়ন হৈছে, যাতে নিজৰ প্ৰাণ ৰক্ষা কৰিব পাৰে। আৰু এই সময়ত তেওঁলোকৰ খোৱা বোৱা থকা মেলাৰ একো সা সুবিধা প্ৰপাৰলি নাই, তথাপিতো তেওঁলোকে য'ত চেল্টাৰ পায় তালৈকে ওলাই গৈছে। আপোনালোকে চাব পাৰে ৰেস্কিউ টীম কেনেকৈ সৰু সৰু ল'ৰা ছোৱালীবিলাকক বচাবৰ কাৰণে আগবাঢ়ি গৈছে। এই যি ফটো আপোনালোকে চাইছে, এয়া মাজুলী, অসমৰ যি বৃহৎ নদীদ্বীপ পৃথিৱীৰেই, এই নদীদ্বীপৰ পৰিস্থিতি। বিভিন্ন ঠাইত এই পৰিস্থিতিয়ে দেখা দিছে বানপানী। স্কুল, কলেজ, গাঁও, ঘৰ দুৱাৰ সকলো ডুবিছে। আৰু এই ফটোবিলাক হৈছে আমাৰ তালাপৰ ওচৰৰ যি কপাতলি গাঁৱৰ পৰিস্থিতি। ব্ৰহ্মপুত্ৰৰ যি বান, মথাউৰি ভাঙো অৱস্থা আৰু যি ওচৰৰে নৈ, এই নৈৰ উভতি পানী অহাৰ কাৰণে গোটেই গাঁৱৰ পৰিস্থিতি সঁচাকৈ বহুত বেয়া হৈছে। লোকসকল অলৰেডি 4-5খন গাঁৱৰ মানুহ ইয়াৰ পৰা এতিয়া পলায়ন কৰিব লগা হৈছে। এয়া অকল কেইবাখনমান গাঁৱৰ পৰিস্থিতিৰ ফটো মই আপোনালোকক দেখুৱালোঁ, কিন্তু অসমৰ বিভিন্ন প্ৰান্তত পৰিস্থিতি সঁচাকৈ বহুত বেয়া। আৰু এই যি বানপানীয়ে সাংঘাতিক ৰূপ লৈছে, নেৰানেপেৰা বৰষুণ, কণ্টিনিউছলি ইট ইজ ৰেইনিং। আপোনালোকে প্ৰাৰ্থনা কৰিব যাতে এই পৰিস্থিতিৰ পৰা লোকসকলে সকাহ পায় আৰু চিৰিয়াছলি এই বিষয়ৰ ওপৰত আপোনালোকে ঈশ্বৰৰ আগত জনাব।